নমস্কাৰ বন্ধুসকল, আমাৰ চেনেলটোত আপোনাক স্বাগতম জনাইছোঁ। চ' আজি আমি লৈ আহিছোঁ আপোনাৰ কাৰণে আসাম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ ছেকশ্যন এছিষ্টেণ্টৰ কুৱেশ্যন পেপাৰখন। চ' এইখন কুৱেশ্যন পেপাৰ আছিলে আপোনাৰ 2015ৰ কুৱেশ্যন পেপাৰ হয়। চ' ইয়াতে আমি আলোচনা কৰিম আজি জি কে ছেকশ্যনখিনি। চ' ইয়াৰ পিছত আমি যিখিনি মেথছৰ ছেকশ্যন আছে আৰু ইংলিছ ছেকশ্যন আছে সেইখিনি আমি ডিছকাছ কৰিম। চ' ইয়াত যিবোৰ কুৱেশ্যন আহিছে সেইবোৰ বহুতেই ইম্পৰ্টেণ্ট, আৰু যি আপোনাৰ হ'বলগীয়া যি এক্সাম আছে, যিকোনো এক্সাম আৰু স্পেচিয়েলি আপোনাৰ ইৰিগেশ্যন এক্সাম, যিহেতু বহুতবোৰ পোষ্ট ওলাইছে ছেকশ্যন এছিষ্টেণ্টৰ, গতিকে তাত যিবোৰ কুৱেশ্যন আহিব ইয়াৰে বহুখিনিয়ে আপোনাৰ কমন পোৱা যাব। আপোনালোকে এক্সপেক্ট কৰিব পাৰে যে ইয়াৰ পৰা নিশ্চয় কিবা নহয় কিবা কুৱেশ্যন আহিব বা ইয়াৰ লগত ৰিলেটেড কিছুমান কুৱেশ্যন আহিব। চ' এইটো ভিডিঅ' বহুতেই ইম্পৰ্টেণ্ট, গতিকে এইটো ভিডিঅ'টো ভালকৈ চাব, প্ৰত্যেকটো কুৱেশ্যনে বহুতেই ইম্পৰ্টেণ্ট। চ' ইয়াৰে আপোনাৰ প্ৰথম কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 1, হু ৱাজ দ্য ফাৰ্ষ্ট ৰিচিপিয়েণ্ট অফ ভাৰত ৰত্ন ফৰ ফিজিক্স। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ, চি ভি ৰমন। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 2। চ' ইয়াত সুধিছে যে অন হুইচ ৰিভাৰ চৰ্দাৰ সৰোভৰ ডেম ইজ বিল্ট। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন ডি, নৰ্মদা ৰিভাৰ। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 3। চ' ইয়াত সুধিছে যে সন্তোষ ট্ৰফি ইজ ৰিলেটেড টু। চ' সন্তোষ ট্ৰফি কিহৰ লগত জড়িত? ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন ডি, ফুটবল। চ' ইয়াৰ পিছত আমাৰ কুৱেশ্যন নম্বৰ 4 হৈছে দ্য মেজাৰমেণ্ট অফ দি বেডমিণ্টন কোৰ্ট ফৰ ডাবলছ। ডাবলছৰ বাবে বেডমিণ্টন কোৰ্টৰ আপোনাৰ মেজাৰমেণ্টটো কিমান সুধিছে? চ' ইয়াৰ আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ, 44 ft/22 ft। এইটো আপোনাৰ ডাবলছৰ কাৰণে, যদি ছিংগলছৰ কাৰণে সুধে তেতিয়াহ'লে এনচাৰটো হ'ব আপোনাৰ 44 ft/17 ft। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 5। ইয়াত সুধিছে যে হীৰাকুদ ডেম ইজ লোকেটেড ইন হুইচ অফ দি ফলোইং ষ্টেট। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, উৰিষ্যা। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 6। চ' ইয়াত সুধিছে যে হু ইজ দ্য এডিটৰ অফ অসমীয়া প্ৰতিদিন। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে নিত্য বৰা, অপশ্যন এ। ইয়াৰ পিছত নেক্সট কুৱেশ্যনত সুধিছে যে কুৱেশ্যন নম্বৰ 7, ছিলভাছা ইজ দ্য কেপিটেল অফ। চ' তলৰ কোনটোৰ ছিলভাছা কেপিটেল হয়? চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, দদ্ৰা এণ্ড নগৰ হেভেলি। চ' এইটো এটা ইউনিয়ন টেৰিটৰী হয়, চ' ইয়াৰে কেপিটেল হ'ল ছিলভাছা। চ' ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 8। চ' কুৱেশ্যন নম্বৰ 8 হ'ল আপোনাৰ হুইচ অফ দি ফলোয়িং প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ৱাজ এন এমিনেণ্ট জুৰিষ্ট। চ' তলৰ কোনজন প্ৰেচিডেণ্ট এমিনেণ্ট জুৰিষ্ট আছিলে একচুৱেলি? চ' ইয়াৰে শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, এম হিদায়তুল্লাহ, মিনছ জাষ্টিচ এম হিদায়তুল্লাহ। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ 9, ডায়মণ্ড মাইন্স আৰ ফেমাছ ইন হুইচ অফ দি ফলোয়িং ষ্টেট অফ ইণ্ডিয়া। চ' ডায়মণ্ড মাইন্স ভাৰতৰ কোনখন ষ্টেটৰ বিখ্যাত বা ফেমাছ? চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, মধ্যপ্ৰদেশ। মধ্যপ্ৰদেশত কি হয়, ডায়মণ্ড মাইন্সটো ফেমাছ হয়। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 10। চ' ইয়াত সুধিছে যে দ্য চিলিকা লেক ইজ লোকেটেড ইন হুইচ ষ্টেট অফ ইণ্ডিয়া। চ' চিলিকা লেক আপোনাৰ ভাৰতৰ কোনখন ষ্টেটত অৱস্থিত? চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ, উৰিষ্যা। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ 11। চ' ইয়াত সুধিছে যে হুইচ ওৱান অফ দি ফলোয়িং ডিষ্ট্ৰিক্ট অৰ ষ্টেট ডাজ নট শ্বেয়াৰ বাউণ্ডেৰী উইথ দৰং ডিষ্ট্ৰিক্ট। চ' তলৰ কোনটো ডিষ্ট্ৰিক্ট বা ষ্টেটে দৰং ডিষ্ট্ৰিক্টৰ লগত বাউণ্ডেৰী শ্বেয়াৰ নকৰে? চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি, নলবাৰী। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ 12। চ' ইয়াত সুধিছে যে হুইচ অফ দি ফলোয়িং চইলছ ইজ বেষ্ট চুইটেবল ফৰ কটন। চ' কটনৰ কাৰণে, মানে কটন উৎপাদনৰ কাৰণে কোনটো চইল, মাটি চুইটেবল হয়? চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ, ব্লেক চইল। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 13, হু ৱাজ দ্য ফাৰ্ষ্ট ওমেন কছমনট ইন স্পেচ। চ' ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন ডি, ভেলেণ্টিনা টেৰেছকোভা। চ' ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 14। চ' ইয়াত সুধিছে যে হুইচ ওৱান অফ দি ফলোয়িং ইজ নট দ্য পাৰ্ট অফ
লাল বাল পাল সো তলর কোনজন লাল বাল পালর পার্ট নহয় সো ইয়ারে আপনার শুদ্ধ অ্যান্সারটো হৈছে অপশন বি লাল বাহাদুর শাস্ত্রী সো ইয়ার পিছত আমার নেক্সট কোয়েশ্চন হৈছে কোয়েশ্চন নম্বর 15 সো ইয়াত সুধিছে যে হুইচ অফ দি ফলোয়িং অনলাইন সোশ্যাল নেটওয়ার্কিং হেজ এ ফেসিলিটি টু সেন্ড টেক্সট বেস মেসেজেস অফ আপ টু 140 ক্যারেক্টার সো তলর কোনটো সোশ্যাল নেটওয়ার্কিং অনলাইন সোশ্যাল নেটওয়ার্কিং যেটো আপনার ফেসিলিটি আছে যে আপনার টেক্সট কৰিব পাৰে আপ টু 140 ক্যারেক্টার লৈকে টেক্সট কৰিব পাৰে সো ইয়াৰে শুদ্ধ অ্যান্সারটো হৈছে অপশন এ টুইটার সো ইয়াৰ পিছত নেক্সট কোয়েশ্চন হৈছে কোয়েশ্চন নম্বর 16 সো ইয়াত সুধিছে যে গেটওয়ে অফ ইন্ডিয়া ইজ সিচুয়েটেড এট হুইচ প্লেস সো গেটওয়ে অফ ইন্ডিয়া কোড অবস্থিত সো ইয়াৰে আপোনাৰ শুদ্ধ অ্যান্সারটো হৈছে অপশন সি মুম্বাই সো ইয়াৰ পিছত আপোনাৰ নেক্সট কোয়েশ্চনটো হৈছে কোয়েশ্চন নম্বর 17 সো ইয়াত সুধিছে যে 100 rupee ইণ্ডিয়ান কাৰেঞ্চি নোট বিয়াৰ্ছ দ্য চিগনেচাৰ অফ সো 100 টকীয়া ইণ্ডিয়ান কাৰেঞ্চি নোটত কাৰ চিগনেচাৰ থাকে সো ইয়াৰে আপোনাৰ শুদ্ধ অ্যান্সারটো হৈছে অপশন সি RBI গভৰ্ণৰ চিগনেচাৰ থাকে তাত সো ইয়াৰ পিছত আপোনাৰ নেক্সট কোয়েশ্চন হৈছে কোয়েশ্চন নম্বর 18 ৰিকেটছ ইজ কজ বাই দ্য ডেফিচিয়েন্সি অফ সো ইয়াৰে আপোনাৰ শুদ্ধ অ্যান্সারটো হৈছে অপশন ডি সো ইয়াৰ পিছত আপোনাৰ নেক্সট কোয়েশ্চনটো হৈছে কোয়েশ্চন নম্বর 19 দ্য চেঞ্জ ইন দ্য ফোকেল লেংথ অফ এন আই লেন্স ইজ কজ বাই দ্য একশন অফ সো ইয়াৰে আপোনাৰ শুদ্ধ অ্যান্সারটো হৈছে অপশন এ সিলিয়াৰি মাস্কুলছ সো ইয়াৰ পিছত আমাৰ নেক্সট কোয়েশ্চনটো হৈছে কোয়েশ্চন নম্বৰ 20 সো ইয়াত সুধিছে যে হুইচ অফ দি ফলোয়িং ইজ প্ৰডিউচ ইন আৱাৰ বডি হুৱেন দ্য স্কিন ইজ এক্সপ'জ টু লাইট সো ইয়াৰে আপোনাৰ শুদ্ধ অ্যান্সারটো হৈছে অপশন এ ভিটামিন ডি সো ইয়াৰ পিছত আমাৰ নেক্সট কোয়েশ্চনটো হৈছে কোয়েশ্চন নম্বৰ 21 ইয়াত সুধিছে যে হাউ মেনি লেংগুৱেজেছ আৰ ৰিকগনাইজ ইন দ্য 8th শ্বিডিউল অফ দি ইণ্ডিয়ান কনষ্টিটিউশ্যন সো ইণ্ডিয়ান কনষ্টিটিউশ্যন 8th শ্বিডিউলত কেইটা ভাষাক ৰিকগনাইজ কৰা হৈছে সো ইয়াৰে আপোনাৰ শুদ্ধ অ্যান্সারটো হৈছে অপশন এ 22 সো ইয়াৰ পিছত আমাৰ নেক্সট কোয়েশ্চন হৈছে কোয়েশ্চন নম্বৰ 22 সো ইয়াত সুধিছে যে পুলিৎজাৰ প্ৰাইজ ইজ এছ'চিয়েটেড উইথ হুইচ ওৱান অফ দি ফলোয়িং সো পুলিৎজাৰ প্ৰাইজ তলৰ কোনটোৰ লগত জড়িত সো ইয়াৰে আপোনাৰ শুদ্ধ অ্যান্সারটো হৈছে অপশন বি জাৰ্নেলিজম এণ্ড লিটাৰেচাৰ সো ইয়াৰ পিছত আপোনাৰ নেক্সট কোয়েশ্চন হৈছে কোয়েশ্চন নম্বৰ 23 সো ইয়াত সুধিছে যে হু ইজ দ্য অথৰ অফ বনফুল সো বনফুলৰ কবি কোন সো ইয়াৰে আপোনাৰ শুদ্ধ অ্যান্সাৰ হৈছে অপশন বি যতীন্দ্ৰনাথ দুৱৰা সো ইয়াৰ পিছত নেক্সট কোয়েশ্চন হৈছে কোয়েশ্চন নম্বৰ 24 সো ইয়াত সুধিছে যে দ্য হায়েষ্ট চিভিলিয়ান এৱাৰ্ড অফ ইণ্ডিয়া ভাৰত ৰত্ন হেজ বিন এৱাৰ্ডেড টু অনলি টু ফৰেইনাৰ চ' ফাৰ ওৱান অফ দেম ইজ নেলচন মেণ্ডেলা দ্য আদাৰ ইজ যিটো ভাৰত ৰত্ন আছে হায়েষ্ট চিভিলিয়ান এৱাৰ্ড সেইটো এতিয়ালৈকে দুজন ফৰেইনাৰক দিয়া হৈছে সো ইয়াৰে এজন হৈছে নেলচন মেণ্ডেলা আনজনৰ নাম সুধিছে আনজনৰ নাম হ'ল খান আব্দুল গাফাৰ খান অপশ্যন ইজ দ্য কাৰেক্ট এনচাৰ সো ইয়াৰ পিছত আমাৰ নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ 25 সো ইয়াত সুধিছে যে অলমষ্ট অল দ্য ৰিভাৰ্ছ অফ ইণ্ডিয়া ফ্ল' ফ্ৰম ৱেষ্ট টু ইষ্ট চ' ডেট টু মিট দ্য বে অফ বেংগল একচেপ্ট সো ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ নৰ্মদা সো ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ 26 সো ইয়াতে সুধিছে যে হু কম্প'জ দ্য ইণ্ডিয়াছ নেশ্যনেল এনথেম জনগণ মন সো ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ ৰবীন্দ্ৰনাথ টেগৰ আৰু নেশ্যনেল চেংটো ছং যিটো আছিলে সেইটো কোনে কম্প'জ কৰিছিলে কোনে গাইছিলে সেইটো হ'ল বংকিম চন্দ্ৰ চেটাৰ্জী সো ইয়াৰ পিছত আপোনাৰ নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ 27 সো ইয়াত সুধিছে যে হুইট ইজ এ ক্ৰপ অফ সো হুইট কি ধৰণৰ শস্য হয় এইটো এটা ৰবি শস্য ৰবি ক্ৰপ অপশ্যন ইজ দ্য কাৰেক্ট এনচাৰ সো ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 28 ইয়াত সুধিছে যে হু ইজ ন'ন এজ পঞ্জাৱ কেশৰী সো তলৰ কোনজনক পঞ্জাৱ কেশৰী বুলি জনা যায় সো ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি লাল বাহাদুৰ শাস্ত্ৰী সো ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে কুৱেশ্যন নম্বৰ 29 সো ইয়াত সুধিছে যে হুইচ অফ দি ফলোয়িং গেছেছ হেজ দ্য মেক্সিমাম পাৰ্চেণ্টেজ ইন আৰ্থ এটমস্ফিয়াৰ সো ইয়াৰে আপোনাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি নাইট্ৰজেন
সো ইয়াৰ পিছত নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 30 যে হোৱাট ইজ দ্য ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ অফ বাক্সা সো বাক্সা ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰৰ নাম কি ইয়াৰ শুদ্ধ আনচাৰটো হৈছে অপশ্যন বি মুছলপুৰ সো এইখিনি আছিলে এই জি কে কুৱেশ্যনখিনি আপোনাৰ 30টা কুৱেশ্যন আহিছিলে ইয়াৰ পিছত আমি নেক্সট ভিডিঅ'ত যিবোৰ মেথছৰ কুৱেশ্যন আছে আৰু ইংলিছ ছেকশ্যন আছে সেইখিনি কভাৰ কৰিব চাম লগতে দুখন আকৌ কুৱেশ্যন পেপাৰ আছে ইৰিগেশ্যনৰ সেই দুখন আপলোড কৰিব চাম যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কৰি দিব লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সো ইয়াৰ আগতে এখন জুনিয়ৰ এছিষ্টেণ্টৰ ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ 2015ৰ কুৱেশ্যন পেপাৰ এখন আপলোড কৰিছিলোঁ সো সেইখন যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে সেইখন চাব পাৰে মই সেইটো লিংকটো এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম যদি আপোনালোকে চোৱা নাই সেইটো চাব পাৰে লগতে আপোনালোকক যদি বিভিন্ন ধৰণৰ এক্সামৰ কুৱেশ্যন পেপাৰবোৰ লাগে চল্ভ প্ৰিভিয়াছৰ তেতিয়াহ'লে আপোনালোকে আমাৰ চেনেলটোৰ প্লে'লিষ্টত গ'লে তাত অল প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ বুলি এটা প্লে'লিষ্ট আছে তাত আপোনালোকে বহুকেইখন এক্সামৰে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ পাই যাব আৰু সেইবোৰ প্ৰেক্টিচ কৰিলে যিবোৰ হ'বলগীয়া এক্সাম আছে তাৰ কাৰণে বহুতেই সুবিধা হ'ব কাৰণ কিছুমান কুৱেশ্যন কমন আহি থাকে এক্সামত সো আজিলৈকে এইখিনিয়ে আৰু এটা নতুন ভিডিঅ'ত লগ পাম ধন্যবাদ